Hey guys, welcome back to my second channel HADI Tech. HADI Tech নতুন ভিডিওলৈ আপোনাক বহুত স্বাগতম জনাইছো। তো গাইজ যদি আপুনি 2026 চনৰ যিখন ইলেকশ্যন হল এই ইলেকশ্যনৰ যদি ৰিজাল্ট মানে অৰ্থাৎ অহাকালি যে ৰিজাল্ট হ'বলৈ গৈছে এই ৰিজাল্ট যদি আপুনি লাইভ চাব বিচাৰে তেনে ক্ষেত্ৰত কিন্তু এতিয়াৰ পৰা আপুনি লাইভ চাব পাৰিব। নতুন নিয়মত কিন্তু আপোনালোকে ইলেকশ্যন কমিশনৰ পৰা কিন্তু নিজে লাইভ চাব পাৰিব। সো আপুনি কেনেকৈ ইলেকশ্যনৰ যি খবৰ বা এই লাইভখন আপুনি কেনেকৈ চেক কৰিব বা কেনেকৈ চাব এইটো ভিডিঅ'ৰ জৰিয়তে A to Z প্ৰসেছ দেখুৱাবলৈ গৈ আছো। সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ একলৈ চাই থাকিব। যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখিব। সো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো ইলেকশ্যনৰ যি ৰিজাল্ট এই ৰিজাল্টটো চেক কৰিবলৈ হ'লে আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব লাগিব। আপোনাৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি লৈছোঁ মই সুবিধাৰ্থে ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ল'ব। ওপেন কৰাৰ পাছত আপুনি সিম্পলি সাৰ্চ কৰিব NVSP জাষ্ট NVSP লিখি সাৰ্চ কৰি দিব। যেতিয়া আপুনি NVSP লিখি সাৰ্চ কৰি দিব যদি আপোনাৰ মোবাইলটো ডেস্কটপ সাইট মোড কৰা নাই তেনে ক্ষেত্ৰত কিন্তু ডেস্কটপ সাইটটো অন কৰি ল'ব। তাৰ পাছতে আপুনি হেৰি কৰিব। সো তলফালে স্ক্ৰল কৰিব ইয়াতে দেখা পাইছে সো NVSPৰ যিখন অফিচিয়েল ৱেবছাইট ভোটাৰ হোম পেজ ইলেকশ্যন কমিশন অফ ইণ্ডিয়া জাষ্ট আপুনি ইয়াতে এটা কিন্তু ৱেবছাইট দেখা পাইছে। প্ৰথমটো ৱেবছাইটত আপুনি ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি এইটো ৱেবছাইটত ক্লিক কৰি দিব এইটো ৱেবছাইটত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ এনেকৈ খোল খাব। ইয়াতে দেখা পাইছে যিখন মুকলি হৈছে ইলেকশ্যন কমিশন অফ ইণ্ডিয়া এইটো পেজত এইটো পেজত আহিব। এইটো পেজত অহাৰ পাছত আপুনি কি কৰিব তলফালে স্ক্ৰল কৰিব। স্ক্ৰল কৰি থাকিব ইয়াতে যিখন ভোটাৰৰ যিখন সকলোবোৰ কাম মোৰ ইয়াতে কৰিব পাৰিব ইয়াতে আপোনালোকে। তাৰপিছত তলফালে স্ক্ৰল কৰি থাকিব একদম শেষত আহিব। সো তলফালে অহাৰ পাছত যেতিয়া আপুনি ইয়াতে এটা অপশ্যন দেখা পাইছে যে ভিউ ৰিজাল্ট জাষ্ট ভিউ ৰিজাল্ট অপশ্যনত ক্লিক কৰি দিব। যেতিয়া আপুনি ভিউ ৰিজাল্ট অপশ্যনত ক্লিক কৰি দিব ভিউ ৰিজাল্ট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনালোকৰ যিখন ইণ্টাৰফেচ এনেকৈ কিন্তু শ্ব' কৰিব। ইয়াতে দেখা পাইছে ইলেকশ্যন কমিশন অফ ইণ্ডিয়া ECINET ইয়াতে দেখা পাইছে জেনেৰেল ইলেকশ্যন টু এছেম্বলি কনষ্টিটিউশ্যনছ ট্ৰেণ্ডছ এণ্ড ৰিজাল্ট মে 2026 ৰিজাল্ট ট্ৰেণ্ডছ উইল ষ্টাৰ্ট ফ্ৰম 8 AM অন 4th of May 2026 অৰ্থাৎ অহাকালিৰ পৰা কিন্তু দিনৰ 8 বজাৰ পৰা এই ৰিজাল্টখন আৰম্ভ হ'ব বা লাইভ চলিব। এইটো কিন্তু আপোনালোকে লাইভ চাব পাৰিব। তলফালে স্ক্ৰল কৰিলে ইয়াতে এটা অপশ্যন দেখা পাইছে আসাম কেৰেলা পুডুচেৰী জাষ্ট ইয়াতে কিন্তু আপোনালোকৰ ভাৰতবৰ্ষৰ যিমানকেইটা ষ্টেট আছে গোটেইখিনি ষ্টেটৰ কিন্তু যিমানখিনিত ইলেকশ্যন হৈছে এই গোটেইখিনি ইলেকশ্যনৰ কিন্তু কালি ৰিজাল্ট চাব পাৰিব। ইয়াত দেখা পাইছে এই গোটেইখিনি ষ্টেটৰ কিন্তু ৰিজাল্ট অহাকালি দিয়া হ'ব। সো যেতিয়া আমি যিহেতু অসমৰ ৰিজাল্টটো চেক কৰিম বা অসমৰ লাইভটো চাম তেনে ক্ষেত্ৰত জাষ্ট আমি এই যে আসাম অপশ্যন দেখা পাইছে আসাম অপশ্যনত ক্লিক কৰি দিম। টোটেল সিট 126 অপশ্যনটো যেতিয়া আমি এইটো অপশ্যনত ক্লিক কৰি দিম কালি কিন্তু এইটো লাইভ হ'ব। এই লাইভ কিন্তু আমি চাব পাৰিম কালি 8 বজাৰ পৰা কিন্তু আমি লাইভ চাব পাৰিম। সো আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব। ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক। সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। আৰু যদি আপোনাৰ মতামত কোনটো হয় মানে কোনটো দলৰ চৰকাৰ গঠন কৰিব এইটো ইলেকশ্যনত সো সেই মতামতটো আপুনি কমেণ্ট বক্সত নিশ্চয় জনাবলৈ নাপাহৰিব।